মোৰ পঢ়া শুনাৰ অৰ্থ সেইকাৰণে নাই, এই আহি পলালে উপস্থিত হ'লে তাৰমানে নিজৰ ভাল ৰিজাল্ট বা নিজৰ ভাল বস্তুটো প্ৰকাশ কৰিব লাগি বিচাৰে, কিন্তু মই সেইটো নহয়, মই উল্টা মোৰ বেয়া হোৱাটো মই প্ৰকাশ কৰিম। টোটেল 140 মানে ফেইল। ভাগা জিৰিছা? আজি পিলি তাতে বাৰ্থডে, কেক চেক কাটিব লাগিব, কাম চাম কৰোঁতে ভাগা লাগিছে। হে ভাই, কথা এটা হৈছে, এই বহুতে মানে মোৰ ভিডিঅ'বিলাক চাওঁ, চাই উঠি পেলাই কিছুমান কমেণ্ট দিয়ে মানে, দাদা কিমানক লাগি পঢ়িছিলি, নানান ধৰণৰ কুৱেশ্যন তাৰমানে, মই কিমানক লাগি পঢ়িছোঁ বা সেইখিনি মই কম জানিবা, এনে মই পঢ়াত কেনেকুৱা আছিলে? পঢ়াডোখৰ ভালে আছিলে, নিজৰ চলি পঢ়াত ভাল বুলি বেলেগে কিয় নক'ব। এনে একচুৱেলি মই ইমান ভাল নহয়, গাধা গৰু এক্সেছ আছিলোঁ, মানে অলপমান ইণ্টাৰেষ্ট আছিল বাৰু, চব বস্তুতে ইণ্টাৰেষ্ট আছিল, কিন্তু মানে গোটেও বেয়া নহয় গোটেও ভালো নহয় এনেকুৱা আৰু। আৰু আজি চাৰ্টিফিকেট আপোনালোকক দেখাম, চাৰ্টিফিকেট দেখাই পেলাই প্ৰতিভা বিকাশ কৰিব লাগে খোজা নাই, মানে বহুতে কমেণ্ট কৰি পেলাই সোধে কিমান পঢ়া কি, গতিকে ময়ো ভাবিলোঁ আজি মোৰ পাৰ্চনেল কথা কিছুমান শ্বেয়াৰ কৰোঁ, কাৰণ মই মেক্সিমাম আপোনালোকৰ মাজত মানে পাৰ্চনেল কিছুমান কথা মানে শ্বেয়াৰ কৰা যায়, আৰু পাৰ্চনেল কথাটো শ্বেয়াৰ কৰা যায় এটা কাৰণতে মানে আপোনালোক মোৰ ছাবস্ক্ৰাইবাৰ ফলোৱাৰ যিয়ে নহওক বাৰু ভাল পা, সেইকাৰণে ভাল পোৱাৰ কাৰণে মানে মই দেখাবৰ কাৰণে খুজিছোঁ, ভাল হ'লেও দেখাম বেয়া হ'লেও দেখাম। মোৰ পঢ়া শুনাৰ অৰ্থ সেইকাৰণে নাই, এই আহি পলালে উপস্থিত হ'লে তাৰমানে হয় বাবু, অ' বাবু এইফালে ঘূৰি দিছোঁ, কিয় এনেকুৱা তুমি বদমাছ কিয় কৈছো বাৰু, ৰাতিও শাস্তি কৰা দিনতো শাস্তি কৰা, শাস্তি কৰিয়ে থাকা কৰিয়ে থাকা কৰিয়ে থাকা, আকৌ ৰণ বেটাক মানে মই এতিয়া ল'ব লাগিব, মোৰ বহুত কাম কৰিব লগা আছে জীৱনটোত, বহুত জেগাত যাব লগা আছে, আমাৰ ঘৰটো যে কেঁচা, এতিয়া এইটো বাহাৰণটো দেখি ভাবছি এইটো পকা ঘৰ, ভাগ্য নাই হোৱা না, শান্তি নেদবি মোক লৈয়ে থাকিব লাগে, বাহিৰত যাই পেলাই কি ভিডিঅ' কৰিবৰ কাৰণে ইচ্ছা যায়, ঘৰতে নোৱাৰোঁ কিমান ভিডিঅ' বনাই থাকিবি, কিন্তু এই টোপোলাটোৰ কাৰণে বাহিৰত যাব নোৱাৰোঁ মই, যা দে বাবু বাই বাই। ভাল ৰিজাল্ট কৰিছিলোঁ, কিমান বেয়া ৰিজাল্ট কৰিছিলোঁ, বহুতে নিজৰ ভাল ৰিজাল্ট বা নিজৰ ভাল বস্তুটো প্ৰকাশ কৰিব লাগি বিচাৰে, কিন্তু মই সেইটো নহয়, মই উল্টা মোৰ বেয়া হোৱাটো মই প্ৰকাশ কৰিম। এল পি স্কুলত মোটামুটি পঢ়াত ভালে আছিলোঁ, ৰোল নম্বৰ 2 আছিল, তাৰপৰা হায়াৰ ছেকেণ্ডাৰীত পঢ়িলোঁ, হায়াৰ ছেকেণ্ডাৰীত পঢ়োঁতে এই 5ৰ পৰা মানে যেতিয়া 9ক লাগি যাওয়া জাৰ্ণিটো, 9ক লাগি যাওয়া জাৰ্ণিটো মানে লাহে লাহে উইক হৈ হৈ এইভাৱে ধৰিলে একদম বেয়া হ'ল, মানে 9ত একদমে মানে অৱস্থাটো। স্কুলখনৰ নাম পশ্চিম ৰঙামাটি হায়াৰ ছেকেণ্ডাৰী স্কুল, আৰু 2007ত মই 9ত আছিলোঁ, এই এ ছেকশ্যনত আছিলোঁ, 42 নম্বৰ আছিল, আৰু ইংলিছত পাইছিলোঁ 9, অসমীয়াত পাইছিলোঁ 35, এই অংকত পাইছিলোঁ 24, বিজ্ঞানত পাইছিলোঁ 21, সমাজ বিজ্ঞানত পাইছিলোঁ 26, ইলেক্টিভ ছাবজেক্ট হিন্দীত পাইছিলোঁ 25, টোটেল 140 মানে ফেইল। ফেইল মানে একে সম্পূৰ্ণ জিৰ', বিগ জিৰ', মানে অকল অসমীয়াতহে পাছ কৰিছিলোঁ। ফেইল মাৰি দিওঁতে বিভিন্ন ধৰণৰ গালি ঘৰৰ পে, একদম লাষ্টৰ মাথাটো কিবা হৈ গ'ল, খেলমেলো হৈ গ'ল, তাৰপিছত অলপমান ভালকৈ পঢ়িবৰ কাৰণে চেষ্টা কৰিলোঁ। মানুহৰ মানে জীৱনৰ ৰাস্তাবিলাক সলনি হৈ থাকে, মানে সময়ৰ লগে লগে সলনি হৈ থাকে, যিমান ডাঙৰ হৈ হৈ যাই থাকিবি সিমানে মানে সলনি হৈ যায় থাকে, কিছুমানৰ যদি ভাল আছিল একে বয়স হোৱাৰ পিছত মানে বেয়া হৈ যায়, আৰু কিছুমান বেয়া থাকিলে আকৌ ভাল হৈ যায়, সেইকাৰণে সেইখিনি চেষ্টা কৰিব লাগিব নিজে মিচিয়ৰ হোৱাৰ পিছত। মই বহুত ভাল নহ'লেও মানে অন্তত মইতো ভবাই নাছিলোঁ মই যে মেট্ৰিক পাছ কৰিম, তাৰপিছত অলপমান চেষ্টা কৰিলোঁ, এই মেট্ৰিক দিলোঁ, মেট্ৰিক মেট্ৰিকৰ মাৰ্কশ্বীটবিলাকৰ ষ্টাইলবিলাক বেলেগ বেলেগ, আমাৰ দীঘল ফৰ্মেটৰ আছিল, আৰু মেট্ৰিকত 3rd ডিভিজন পাইছিলোঁ, কিবাকৈ পাছ কৰিলোঁ, মেট্ৰিকত আৰু অলপ ভাল হ'ব বুলি ফেলে কি ভাবছিলোঁ, কিন্তু হ'লেও 3rd ডিভিজন পাইছোঁ, একো নাই দেহ আৰু কিবাকৈ পাৰ হ'লোঁ দেহ হেঙাৰখান, সেনেকুৱা এটা মনত চিন্তা হৈছিল। তাৰপিছত প্ৰাইভেট স্কুলত এডমিশ্যন ল'লোঁ, আৰু সেই প্ৰাইভেট স্কুলতে গম পালোঁ যে মেট্ৰিকৰ চাৰ্টিফিকেটখন এটা ভাল শিক্ষানুষ্ঠানত মানে ভৰ্তি হোৱাৰ কাৰণেহে, হায়াৰ ছেকেণ্ডাৰীটোহে মেইন, বহুত কথা জনা নাছিলোঁ। তাৰপিছত টাউনৰ স্কুল, একদম মানে বহুত ধৰণৰ চলি লগ পালোঁ, বহুত মানুহ লগ পালোঁ, তাৰপিছত বুজি পালোঁ অ' মানে দুনিয়াখন এনেকুৱাহে, অলপমান মানে চালাকচেটোৰ হ'লেও দেচোন। সেই জুনিয়ৰ কলেজখনত মানে ছাৰহঁতে অলপমান বেছিকৈ প্ৰেছাৰ দিওঁতে মই হায়াৰ ছেকেণ্ডাৰীত 1st ডিভিজন পালোঁ, কোনো টিউশ্যন নলোৱাকৈ 1st ডিভিজন পাওঁতে মনটো অলপ বেছি ভাল লাগিল। হায়াৰ ছেকেণ্ডাৰী পাছ কৰাৰ পিছত বাইক লগা হ'ল, মানে ভালকৈ মিচিয়ৰ নহয়, বাইক লাগে মোক লাগে মোক, লাষ্টত যাই ফেলে কি দলিলত মোক একে চহী কৰি ফেলে কি ৰাখিছে পুৰা, এই 2013 চনত মানে তেলৰ কাৰণে দম দিব নোৱাৰা, ঘৰত তেলৰ কাৰণে বৈদ্যাতি কৰিব নোৱাৰা কিবা কিবি বুলি একে পুৰা চুক্তিবদ্ধ কৰি লৈছে, লৈ উঠি বাইকখন দিছিল। হায়াৰ ছেকেণ্ডাৰীৰ পিছত মই BA ফেইল, মানে BA 6th ছেমিষ্টাৰক লাগি পঢ়িলোঁ, কিন্তু লাষ্টৰ এটা ছেমত পলিটিকেলত বেক আছিল, বেকটো দিব লাগি নহ'ল, আৰু
তার পিছতো একো নাপালো কারণ মোর নিজৰ ফুল আছে কিছমান ফুল থাকার কারণে মই মানে চাকৰি নাপালো আৰু এতিয়া আপোনালোকৰ মাজত মানে ভিডিঅ' বনাই থাকো